হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি এই চাদৰত থকা সূতাৰে কেনেদৰে দহি বটে সেইটো দেখাম, একেবাৰে কম সময়ৰ ভিতৰতে, একেবাৰে সহজতে। এতিয়া দহি বটিবৰ বাবে এই চাদৰখনত এনেকৈ দীঘলকৈ দিয়া আছে। ইয়াত থকা সূতাখিনি উলিয়াই ল'ব লাগিব। প্ৰথমতে চাইডত যিখিনি সূতা লাগি আছে তাৰ বাবে প্ৰথমতে মূৰকেইটাত এনেকৈ অলপমান কাটি ল'ব লাগিব। কাটোতে যাতে বেকা নহয়, বেকা হ'লে ইয়াৰ বানীত থকা সূতাখিনি কটা যাব, তেতিয়া দেখিব বেয়া দেখিব। এইফালেও তেনেদৰে কাটি ল'ম। একেবাৰে সহজতে দেখাম, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি নিজে ঘৰতে দহি বটিব পৰা হৈ যাব। দহি বটাৰ যি খৰচ, সেই খৰচ বাচি যাব। এতিয়া ইয়াৰ সূতাখিনি উলিয়াই মই জমা কৰি যাম, এমুঠি কৰি ৰাখিম। ইয়াৰ লগত কণ্ট্ৰাষ্ট কালাৰ মিক্স কৰি দহি বটিম। তেনেদৰে মই এটা চাইডৰ সূতাখিনি উলিয়াই ল'লোঁ। এটা মই পকালোঁ দহি, আন এটা পকাই দেখাম। এনেকৈ 1 ইঞ্চিমান জোখৰ লৈ লৈছোঁ, লৈ সমানে দুভাগ কৰিম। এনেকৈ দুভাগ কৰি পকাম। একেফালে পকাইছোঁ, ভালদৰে পকাম। এনেকৈ পকোৱাৰ পিছত এনেকৈ লক কৰি ল'ম। 2 মুঠি সূতা লক কৰি এবাৰ ওলোটা চাইডত এনেকৈ পকাই দিছোঁ। এতিয়া গাঁঠি এটা দি দিম। তেনেদৰে আৰু এটা কৰি দেখাম। সমান জোখত ল'ম আগৰখিনিৰ সৈতে। 1 ইঞ্চিমানৰ লৈ লৈছোঁ, লৈ সমানে দুভাগ কৰি একেফালে পকাইছোঁ। এনেকৈ তাৰপিছত লক কৰি ওলোটা চাইডত পকাই দিম। এইবাৰ দি গাঁঠি এটা দি দিম। তেনেদৰে গোটেইখিনি গাঁঠি দি ল'ম। মই তেনেকৈ গাঁঠি দি ল'লোঁ। এতিয়া দহি বটিলোঁ, মই আধাতকৈ বেছি দহি বটিলোঁ। কেনেকৈ বটিলোঁ দেখাম। এনেকৈ সূতা মুঠি ল'লোঁ, লৈ সমানে দুভাগ কৰি ল'লোঁ। তাতে ইয়াৰ লগত মই অন্য এটা কণ্ট্ৰাষ্ট কালাৰ মিক্স কৰি ল'লোঁ। ইয়াত যি সূতা আছিল, সেই সূতাৰ যি কালাৰ আছিল চাদৰখনত, তেনেকুৱা এটা কালাৰ লৈ মিক্স কৰি ল'লোঁ। লৈ সূতা মুঠি এনেকৈ ভৰাই দিলোঁ। দি ভালদৰে এটা গাঁঠি দিছোঁ। দি এটা বেজিত মই সূতা ভৰাই লৈছোঁ। সূতা ভৰাই লৈ এনেকৈ ভালদৰে 3-4 পাক দিছোঁ। দি বেজিটোৰে এনেকৈ 3টামান গাঁঠি দিম। দহি সূতাখিনি বেছি মোটাকৈ লাগিলে বেছি সৰহকৈ লৈ ল'ব, আৰু দীঘলকৈ লাগিলে দীঘলকৈ ৰাখি কাটি ল'ব। মই বেছি দীঘলো ৰখা নাই, চুটিও ৰখা নাই, বেছি মোটাও কৰা নাই, বেছি পাতলো কৰা নাই। তেনেদৰে আৰু এটা কৰি দেখাম। সূতা মুঠিৰ মাজত এনেকৈ দি দিলোঁ। দি গাঁঠি এটা দি দিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। এনেকৈ 3 পাকমান দি ল'লোঁ। লৈ বেজিটোৰে এতিয়া গাঁঠি দিম। এনেকৈ গাঁঠি দিলে এই গাঁঠিটো কেতিয়াও খুলি নাযায়, সূতাখিনি ওলাই নাযায়। আৰু এইটো দহি বটাৰ ডিজাইন যিটো, সেইটো অতীজৰ পৰা চলি আহিছে, পিছলৈকেও চলি থাকিব। সেইটো বহুত ভাল ডিজাইন হয়। এই ডিজাইনটো সকলোৱে নকৰে। এতিয়া মই সমান জোখত কাটি ল'লোঁ। বাকী সূতাখিনি যদি ক'ৰবাত দীঘল থাকে তেনেহ'লে কাটি সমান কৰি ল'ব। এনেকৈ মই এটা চাইডৰ দহি বটিলোঁ, আনটো চাইডৰো দহি বটিলোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।